এই মুহূর্তত দীপাবলী নিউজত দর্শকলৈ লৈ আহিছোঁ এক বিগ ব্রেকিং নিউজ। চাপৰত ভয়ংকৰ দুৰ্ঘটনা, চাপৰত ধীৰঘটক এই দুৰ্ঘটনা। দুৰ্ঘটনাটো ইমানেই ভয়ংকৰ আছিল যে ৰাজপথতে দাও দাওকৈ জ্বলি উঠিল বাহন দুখন। ডাম্পাৰ আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষ, সংঘৰ্ষ ফলত ৰাইজেও খাই পথতে দাও দাওকৈ জ্বলি উঠিল বাহনখন। বাইক আৰু দুজন জ্বলি চাইত পৰিণত হয়, এতিয়াও চিনাক্ত হোৱা নাই আৰু সিটোজন। ডাম্পাৰখনৰ নাম্বাৰ AS 176 0373, বাইকখনৰ নাম্বাৰ জ্বলি চাই হয়। অগ্নি নিৰ্বাপণ বাহিনীয়ে জুই নিৰ্বাপণৰ চেষ্টা অব্যাহত ৰাখিছে। ঘটনাস্থলী চাপৰ আৰক্ষী উপস্থিত হৈছে। চাপৰৰ পৰা ৰফিকুল ইছলামৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। আচ্ছা, পাঁচ হাজার